হয় বহু প্ৰত্যাশিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ পিছতেই এক আনন্দৰ বন্য পাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰত আৰু উল্লেখনীয় বিষয় যে অসমৰ ভিতৰতে তামুলপুৰ জিলা বিজ্ঞান শাখাত সৰ্বোচ্চ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে মোৰ কেমেৰা সহযোগীয়ে ইয়াৰ পৰিৱেশ দেখুৱাব মোৰ ওচৰত মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আৰু তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এনেদৰে শিক্ষক শিক্ষয়িত্ৰীসকল মোৰ সন্মুখত আছে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে বিজ্ঞান শাখাত তামোলপুৰ জিলাখন সৰ্বপ্ৰথম হোৱাৰ পিছতেই ইয়াত এক আনন্দৰ বন্য বৈছে আৰু মই পোনে পোনে ইতিমধ্যে তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ যি আছে বিভূতি ডেকা ছাৰ মই তেখেতৰ ওচৰলৈ গৈ তেখেতৰ মনোভাৱ কি ক'ব হয় আজি আমি খুবেই আনন্দিত আমি আজি পৰা অপেক্ষা কৰি আছিল আৰু আমি ইয়াতকে বেশি ভাল আশা কিন্তু তথাপি যিখিনি পাইছো আমি তাতে তাকে তাকেলে সন্তুষ্ট হয়ে আছো যে আমার বিজ্ঞান যি যা ধারাবাহিকতা সাত আট বছৰৰ পৰা চলি আছে সেইটু এইবারও অক্ষুণ্ণ আছে যে আমাৰ এশ শতাংশ প্রতি বছরে হয় গতি এই বছরও হৈছে আমাৰ এজন লৰা অপসেন্ট আছে তো অগ্নিগড়ত যাওয়ার কারণে বাকি আমার যিখিনি লৰা অগ্নিবীর যাওয়ার কারণে আমাৰ ছিক্সটি ফ'ৰ ষ্টুডেণ্ট আছিল আৰু এই ছিক্সটি ফ'ৰৰ মানে ফৰ্টি ফ'ৰে ফাৰ্ষ্ট ডিভিজন পাইছে টুৱেণ্টি ছেকেণ্ড ডিভিজন পাইছে থাৰ্ড ডিভিজন আমাৰ নাই আৰু আমাৰ চাৰিজন এতিয়ালৈকে ওলাইছে আমাৰ হয়তো আৰু ওলাব পাৰে আমি এতিয়ালৈকেও হেৰি পৰা নাই তেৰজনে আমাৰ কেইবাটাও বিষয়ত মানে লেটাৰসহ উত্তীৰ্ণ হৈছে গতিকে সেয়ে তেওঁলোকলৈ মই অভিনন্দন জনাইছোঁ আৰু তেওঁলোকেও আমাৰ এই বিদ্যালয়ৰ সুনাম কঢ়িয়াই অনাত অৰিহণা যোগোৱাৰ বাবে মই কৃতজ্ঞতাও প্ৰকাশ কৰিছোঁ লগতে আমাৰ শিক্ষক শিক্ষয়িত্ৰীখিনিয়ে যি পৰিশ্ৰম কৰিছে তাৰ ফল পোৱাৰ বাবে মোৰ ভালো লাগিছে আৰু তেওঁলোকলৈ মই মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিম সামগ্ৰিকভাৱে যিহেতুকে তামুলপুৰ জিলাত যথেষ্ট সংখ্যক বিজ্ঞান শাখাত ৰিজাল্ট ভাল হৈছে কি ক'ব ছাৰ কিমান হয় আমাৰ তামোলপুৰ আটাইতকৈ অসমৰ ভিতৰতে আমাৰ বিজ্ঞান শাখাত মানে শ্ৰেষ্ঠ হৈছে আৰু তামুলপুৰ আমাৰ তামুলপুৰ হায়াৰ ছেকেণ্ডেৰী মই আগতে ক'লোঁ যে আমাৰ এই বছৰে নহয় আমি দুহেজাৰ বাইছ চনত আমি বি টি আৰৰ ভিতৰত বিজ্ঞান বিষয়ত শ্ৰেষ্ঠ বিদ্যালয়ৰ বঁটা লাভ কৰিবলৈ আমি সন্মান হৈছিলোঁ আৰু আমাক বি টি আৰ চৰকাৰে পাঁচ লাখ টকাৰে আমাক পুৰস্কৃতও কৰিছে আৰু সেই ধাৰা অক্ষুন্ন ৰখাৰ বাবে এইবাৰো মই ছাত্ৰ ছাত্ৰীসকললৈ মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ শিক্ষক শিক্ষয়িত্ৰীসকলক মই ধন্যবাদ জনাইছোঁ যে আমি সেই যি তেতিয়াৰ পৰা যি ধাৰা এতিয়ালৈকে অক্ষুন্ন আছে আৰু এইবছৰো আমাৰ বিদ্যালয়ত এডমিশ্যনৰ বাবে যিমানখিনি হেতা পৰা লাগিছে তাৰ পৰা অনুমান কৰিব পাৰোঁ যে অহা বছৰ আমাৰ এইখন বিদ্যালয়ত এই বছৰতকৈও ভাল ৰিজাল্ট প্ৰদৰ্শন কৰিবলৈ আমি সক্ষম হ'ম ফলাফল যথেষ্ট ভাল কিন্তু দেখিবলৈ পোৱা গৈছে আসনৰ সংখ্যা যথেষ্ট হয় হয় এইটো এইটো আমাৰ কাৰণে বৰ দুখজনক কথা যে তামুলপুৰৰ নিচিনা ইমান বৃহত্তৰ এটা এলেকাত মানে আমাৰ য'ত মানে তিনিশ ছাত্ৰ ছাত্ৰীয়ে আমাক ইয়াতে এপ্লাই কৰে মানে আবেদন কৰে চিটৰ কাৰণে তাত আমি মাত্ৰ পঁয়ষষ্ঠিটা ছিটহে দিব পাৰোঁ কাৰণ তাৰ কাৰণে আমাৰ আসনৰ সীমিত আসন সীমিত আৰু আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই শিক্ষক শিক্ষয়িত্ৰী নাই তাৰ বাবে তাৰমানে আমি দুটাকৈ মানে আমি কৰিব নোৱাৰোঁ আমি এইটো দুই হাজাৰ দুহেজাৰ বাইছ চনতে আমি বি টি আৰ চৰকাৰকো আমি এইটো দিছিলোঁ মেমৰি নাম দিছিলোঁ যে আমাৰ ইয়াতে আঢ়ৈশ চিট বঢ়াব লাগে অন্তত বিজ্ঞান শাখাত আৰু আমাৰ এই বিজ্ঞান শাখাত আমাৰ ইয়াত বিদ্যালয়ত ভৰ্তি হ'ব নোৱাৰা কাৰণে বহুত ছাত্ৰ ছাত্ৰীয়ে প্ৰাইভেট স্কুলত গৈ যথেষ্ট হাৰাশাস্তি হ'ব লগা হয় তেওঁলোকে অভাৱ অনাটনত থকা ছাত্ৰ ছাত্ৰীয়ে কিবাকৈ হ'লেও মানে বি টি আৰ চৰকাৰৰ কিবা আমাৰ এইখন বিদ্যালয়ত নাপালে প্ৰাইভেটত ল'বলৈ বাধ্য হয় আৰু আমি দেখিছোঁ আমাৰ প্ৰাইভেট স্কুলত যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ বিদ্যালয়ৰ পৰা পাছ কৰিও ইয়াত নাপায় বেলেগত গৈ গৈছে তেওঁলোকেও কিন্তু সুন্দৰ ফল প্ৰদৰ্শন কৰিছে আমি আশা ৰাখোঁ যে আমি যদি আঢ়ৈশ দিব পাৰোঁ ইয়াতে তেনেহ'লে আমি ভাবোঁ যে অসমৰ ভিতৰত এই বছৰ নহয় আমি প্ৰতি বছৰে শ্ৰেষ্ঠ হৈ উজ্বলি থাকিবলৈ আমি সক্ষম হওঁ এইবাৰ আমাৰ ছিক্সটি ফ'ৰ আছিল আমাৰ বিদ্যালয়ত ছিক্সটি ফ'ৰ আছিল ইয়াৰে আমাৰ চল্লিছজন ফৰ্টি ফ'ৰ চোৱাজনে ফাৰ্ষ্ট ডিভিজন পাবলৈ সক্ষম হৈছে বিছজন আমাৰ ছেকেণ্ড বিজ্ঞান শাখাৰ আৰু বিছজনে আমাৰ ছেকেণ্ড ডিভিজন পাইছে আৰু আমাৰ ষ্টাৰমাৰ্ক আমি এতিয়ালৈকে গোটেইখিনি উলিয়াব পৰা নাই তথাপি চাৰিজনে এতিয়ালৈকে পাইছে আৰু তেৰজনে আমাৰ কেইবাটাও বিষয়ত মানে লেটাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে তদুপৰি আমাৰ কলা শাখাৰো এশ শতাংশ আমাৰ ভকেচনেলৰো আমাৰ এশ শতাংশ প্ৰতিবছৰে হয় যোৱা বছৰ আমাৰ ভকেচনেলত হোৱা নাছিল কিন্তু আমাৰ এই বছৰ আমাৰ তিনিওটা বিভাগতে আমাৰ এশ শতাংশ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে জনাইছোঁ হয় ধন্যবাদ জনাইছোঁ অধ্যক্ষগৰাকী উল্লেখ বিষয় যে তামুলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফলাফলৰ লগতে সামগ্ৰিকভাৱে তামুলপুৰ জিলাৰ আছিল চাৰিশ চৌৰান্নব্বৈগৰাকী ছাত্ৰ ছাত্ৰী আৰু তাৰে ভিতৰত চাৰিশ চৌৰাশীগৰাকী উত্তীৰ্ণ হোৱাৰ লগতে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে দুশ পোন্ধৰগৰাকী দ্বিতীয় বিভাগত দুশ তেত্ৰিছগৰাকী আৰু তৃতীয় বিভাগত ছয়ত্ৰিছগৰাকী উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে সামগ্ৰিকভাৱে যদি আমি আকৌ এবাৰ উল্লেখ কৰোঁ তামুলপুৰ জিলাৰ যে বিজ্ঞান শাখাৰ যি উত্তীৰ্ণৰ হাৰ সেয়া হৈছে এইবাৰ সাতান্নব্বৈ দশমিক ন আঠ শতাংশৰে উজলিবলৈ সক্ষম হৈছে তামুলপুৰ জিলা